Hello and welcome to Northeast PSC. Welcome to today's session. So with respect to our daily discussion on 10 questions with respect to Assam Direct recruitment exams, today we are going to discuss 10 more questions with more interesting perspective with respect to informations that are most relevant for our examination. So Aji আকৌ 10টা মান কোৱেশ্চন ডিসকাস কৰিম উইদাউট এনি ফাৰ্দাৰ ডিলে আৰু মই চেষ্টা কৰিম যে এইবোৰ ডিসকাশন এজ ইনফৰমেটিভ এজ পসিবল আৰু আই এম শিওৰ দ্যাট দিস ইনফৰমেশনস উইল হেল্প ইউ ইমেন্সলি ইন your preparation. With that caveat, let us begin today's discussion. So here is your first question. Separation of the judiciary from the executive has been provided in one of the following parts of the Indian Constitution. আমি ইন্ডিয়ান কনস্টিটিউশনের কথা যেতিয়া কও তেতিয়া আমি কি দেখাবো সেপারেশন অফ পাওয়ার আমি যদি গভর্নমেন্টের কথা কও গভর্নমেন্টের থ্রি অর্গানস অফ গভর্নমেন্ট কি হয় থ্রি অর্গানস অফ গভর্নমেন্ট কি হয় এক্সিকিউটিভ ঠিক আছে লেজিসলেটিভ আৰু জুডিশিয়ারি ঠিক আছে এক্সিকিউটিভ লেজিসলেটিভ আৰু জুডিশিয়ারি এটো হল দিস আর দ্য থ্রি অর্গানস অফ গভর্নমেন্ট আৰু এটা অথর আছিলে ফিলসফার আছিলে তেওঁৰ নাম হল মন্টেস্কিউ ঠিক আছে তেওঁৰ নাম হল মন্টেস্কিউ he said that these all the three organs of this government any government should work independently মানে এক্সিকিউটিভৰ কাম মানে লেজিসলেটিভৰ যেটো কাম আছে হেতু এক্সিকিউটিভে কৰিব নালাগে জুডিশিয়ারি কাম এক্সিকিউটিভে কৰিব নোৱাৰে বা লেজিসলেটিভে কৰিব নোৱাৰে ঠিক তেনেদৰে লেজিসলেটিভৰ কাম জুডিশিয়ারি কৰিব নোৱাৰে মানে তিনিওটা ইন্ডিপেন্ডেন্ট হ'ব লাগে এজনৰ কাম আনজনৰ পৰা ঠিক আছে এক্সিকিউটিভ কি হয় আমি যেটো কথা কৈছো মানে চিফ মিনিষ্টাৰ গভৰ্ণৰ ঠিক আছে তেওঁৰ মিনিষ্টাৰ ষ্টেট লেভেলত এইবোৰ এক্সিকিউটিভ হল ঠিক আছে তাৰপিছত যিবোৰ মানে ষ্টেট লেভেলৰ যিবোৰ অফিচাৰ আছে সেই সকলোবোৰ এক্সিকিউটিভ আছে ষ্টেট এক্সিকিউটিভ আৰু যদি সেন্ট্ৰেল কথা কওঁ প্ৰেসিডেন্ট প্ৰাইম মিনিষ্টাৰ কেবিনেট মিনিষ্টাৰ্স ঠিক আছে আৰু তেওঁৰ আইএস অফিচাৰ্স আইপিএস অফিচাৰ্স অল দিস পিপল দে কাম ইন এক্সিকিউটিভ যিহতে ৰুলস এণ্ড ৰেগুলেশনস কি কৰে এইবোৰ মানে ইমপ্লিমেন্ট কৰে ঠিক আছে ইমপ্লিমেন্ট কৰে আৰু লেজিসলেচাৰৰ কাম কি হয় এওঁলোকে ল বনায় কি বনায় দেয়ার মেইন ওয়ার্ক ইজ টু মেক ল মেকিং ইজ দেয়ার জব লেজিসলেচার মানে এমপি এমএলএ এওঁলোকক আমি লেজিসলেচার বুলি কওঁ দে মেক দ্য ল আৰু জুডিশিয়ারি এওঁ কি কৰে মানে whether the laws are being violated or not lawবোৰ ভালকৈ ইমপ্লিমেন্ট হৈ আছে নে নাই সেইবোৰ বস্তু এনশিওর কৰে লেজিসলেচাৰে আৰু যদি কতবা ল যদি ভায়োলেট হৈছে তেন্তে তাত জাস্টিস কৰিব লাগিব সো অল দিস থ্রি অর্গানস শুড ওয়ার্ক ইন্ডিপেন্ডেন্ট ফ্রম ইচ আদার এজনে আনজনৰ কামৰ ভিতৰত হস্তক্ষেপ কৰিব নালাগে সো দিস ইজ কল্ড সেপারেশন অফ পাওয়ার ঠিক আছে সেপারেশন অফ পাওয়ার এটো আমাৰ কনস্টিটিউশনত একদম প্রত্যক্ষভাবে মানে explicitly it has been mentioned in which part the preamble or fundamental rights or the directive principle of state policy or the 7th schedule so what would be the correct answer so the correct answer to this question would be C that is directive principle of state policy article 50 লিখা আছে তো ঠিক আছে article 50 কি দিয়া আছে যে it gives a direction to the state to keep judiciary independent of the executive particularly in judicial appointments যেটা আমাৰ জুডিশিয়ারি আছে জুডিশিয়ারি এক্সিকিউটিভৰ পৰা কি থাকিব লাগে ইন্ডিপেন্ডেন্ট হ'ব লাগে ঠিক আছে তো এইটো বস্তু আমি ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিসি আমি কি দেখা পাইছো আৰ্টিকেল 36 ৰ পৰা আৰ্টিকেল 51 লৈকে ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিসি বিষয়ে কথা পাতি আছে তাতে মানে সেপারেশন অফ জুডিশিয়ারি ফ্রম দ্য এক্সিকিউটিভ দিস থিং হ্যাজ বিন মেনশনড ওকে ভেরি ওয়েল মুভিং টু দ্য সেকেন্ড কোয়েশ্চন অফ দ্য ডে okay this is a wrong thing okay it should be DPSP only okay moving to question number 312 which are the articles come under the right to freedom of religion আমাৰ ইন্ডিয়াৰ আমি কি দেখা পাইছো আমি এটা সেকুলার কান্ট্রি হিচাপে আমি কৰো we follow the concept of secularism but Indian concept of secularism is different from the
वेस्टार्न कन्सेप्ट अफ सेकुलारिज्म ठीक है वेस्टार्न कन्सेप्ट अफ सेकुलारिज्म कि देखा पाऊँ जे स्टेट जी आसे ठीक है सरकार जी हम सरकार और जी तुम रिलिजन हम ठीक है दे विल नेवर बी टुगेदर स्टेट और रिलिजनर भर एकदम बहुत स्ट्रिक्ट सेपारेशन हम बाट इंडियात कि कैसे इंडियात गांधीजीर एट लाइन आसे सर्वधर्म सम्भव सर्वधर्म संभव मतलब कि ऑल रिलीजन्स आर पॉसिबल ठीक है तो सरकार क्या करेंगी सरकार हर एक रिलीजन को सपोर्ट करेंगे सरकार हर एक रिलीजन को लिए स्टेप्स लेंगे कोई भी रिलीजन के साथ क्या नहीं करेंगे डिस्क्रिमिनेशन नहीं करेंगे ये सारे चीज़ें हमारे फंडामेंटल राइट के थ्रू दिया गया है तो कौन सा फंडामेंटल राइट है जो हमें कौन सा आर्टिकल्स है जो फंडामेंटल राइट टू रिलीजन ये हमें बताते हैं सो इज इट 25 to 28 और 30 to 33 35 to 37 44 to 47 सो जैसे 35 से ऊपर चला गया आपको पता है ये DPSP में आता है ठीक है तो ये दोनों तो नहीं होगा अब सवाल ये है कि क्या आपका A और B में होगा तो आपको पता है आर्टिकल 32 के बारे में हर किसी को पता होगा कि ये आर्टिकल 32 क्या है राइट टू कॉन्स्टिट्यूशनल रिमेडीज ठीक है जेटू डॉक्टर B.R. आम्बेडकर की कैसे हार्ट एंड सोल ऑफ द कॉन्स्टिट्यूशन सो आर्टिकल 32 तो हम नोरे सो द करेक्ट आंसर वुड बी A दैट इज आर्टिकल 25 to 28 ठीक है आमाक की दिए राइट टू प्रोफेस प्रेक्टिस एंड प्रोपागेट रिलीजन ठीक है তাৰপিছত राइट टू मैनेज रिलीजियस इन्स्टिट्यूशन्स राइट टू परफर्म रिलीजन और कोनो एटा रिलीजन फलो करार कारणे आमी टैक्स দিব नालागे सो ऑल दिस थिंग्स आर देयर फ्रॉम आर्टिकल 25 to 28 ओके वेरी वेल मूविंग टू क्वेश्चन नंबर 3 In which one of the following is promotion of international peace and security mentioned in the Constitution of India? तो तुम्हें जेतिया DPSP पढ़िबा न DPSP जेतिया तुम्हें पढ़िबा आर्टिकल 36 পৰা 51 লৈকে তাত আমি DPSP বোৰ তিনি প্ৰকাৰে আমি বিভাজন কৰিব পাৰো আনসাৰটো দেখিব নালাগে ঠিক আছে আনসাৰটো তো তুমি পাবা তিনি প্ৰকাৰে আমি কি কৰিব লাগে আমি তিনি ধৰণৰ DPSP দেখা পাম সো ফাৰ্স্ট অফ অল its correct answer would be B that is DPSP let me tell you how so directive principle of state policy जे আছে আমি আইরিশ কনস্টিটিউশন পৰা কি লৈছো আমি আইরিশ কনস্টিটিউশন পৰা ইনস্পায়ার হয় না এটো অ্যাডপ্ট কৰিছে ফার্স্ট সেকেন্ড ইয়াত কি আছে লিবারেল ইন্টেলেকচুয়াল প্রিন্সিপলস আছে কি বুঝ লিবারেল ইন্টেলেকচুয়াল প্রিন্সিপল ঠিক আছে some principles are Gandhian principles and some principles are socialistic in nature so যিবোৰ লিবারেল প্রিন্সিপলৰ কথা পাতি আছো যেনেকুৱা আমাৰ এগ্ৰিকালচারাল সেক্টৰত কি কৰিব লাগিব মডাৰ্ন মেচিনাৰী ইনক্লুড কৰিব লাগিব এটুত আহে তাৰপিছত আমি কি দেখা পাইছো যে যেটো চিলড্ৰেন আছে চিলড্ৰেনৰ হেলদি ডেভেলপমেন্টৰ কাৰণে আমি কথা পাতো বা চিলড্ৰেনৰ এডুকেশ্যন ফ্ৰম 6 to 14 ইয়াৰ্ছ এটু আগতে ডিপিএছপিত আছিলে তাৰপিছত আমি ডিপিএছপিত আছে আৰু এটু ফান্ডামেন্টাল ৰাইট কৰা হৈছে এইবোৰ বস্তু কিহত আহে লিবারেল ইন্টেলেকচুয়ালত আহে গান্ধীয়ান প্ৰিন্সিপলৰ কথা যদি কওঁ আমি আচ্ছা লিবারেল ইন্টেলেকচুয়ালত আৰু কি আহিব ইউনিফর্ম সিভিল কোডৰ কথা এইবোৰ কিহত আহিব লিবারেল আইডিয়াস গান্ধীয়ান প্ৰিন্সিপলত কি জানো আমি পঞ্চায়তী ৰাজৰ কথা পাতি আছো ঠিক আছে তাৰপিছত যেটো ই আছে এনিমেল স্লটাৰ কাউ স্লটাৰ বন্ধ কৰিব লগা ঠিক আছে কাউ স্লটাৰ বন্ধ কৰিবলৈ হেবোৰ বস্তু গান্ধীয়ান প্ৰিন্সিপলত আহিব যদি আমি সোশ্যালিস্টিক প্ৰিন্সিপলৰ কথা কওঁ কি হ'ব ফ্ৰী লিগেল এইডৰ কথা পাতো ফ্ৰী লিগেল এইড ঠিক আছে তাৰপিছত ওয়ার্কার্স আছে যে ওয়ার্কার যেতিয়া কোনো এটা ইন্ডাস্ট্রিত কাম কৰে সেই ইন্ডাস্ট্রিত কি কৰিব লাগিব ম্যানেজমেন্ট পজিশনত ওয়ার্কাৰৰ কি হ'ব লাগিব পাৰ্টিসিপেশন হ'ব লাগিব এইবোৰ বস্তু সোশ্যালিস্টিক প্রিন্সিপল হয় তো এনেকুৱা 3 ডিফারেন্ট টাইপ অফ প্রিন্সিপলস আর দেয়ার উইদিন ডাইরেক্টিভ প্রিন্সিপলস অফ স্টেট পলিসি তো যেতিয়া আমি ইন্টারন্যাশনাল পিসৰ কথা পাতি আছো ইন্টারন্যাশনাল কোঅপারেশনৰ কথা পাতি আছো অবভিয়াসলি কি হত আহিব ফার্স্টত আহিব ঠিক আছে লিবারেল ইন্টেলেকচুয়াল প্রিন্সিপলস আহিব ঠিক আছে দিস ইজ মেনশনড ইন ডাইরেক্টিভ প্রিন্সিপলস অফ স্টেট পলিসি ফাইন Moving to question number 4. Equal pay for equal work has been ensured in the Indian Constitution as one of the fundamental rights, DPSP, fundamental duties, economic rights. তো মই এৰি মাত্ৰ কলো ঠিক আছে এটু যে আছে এটু আৰ্টিকেল 39 ত মেনশন আছে যে যিমান আমি কাম কৰিছে হিমান কামত মানে ইকুৱেল পে
পাব লাগিব নো মেটাৰ ৱেডাৰ ইট ইজ এ উমেন অৰ এ মেন ঠিক আছে আৰু ৱাৰ্কাৰৰ ৰাইটৰ কথা যেতিয়া আমি কথা পাতোঁ আমি কিহৰ কথা পাতি আছোঁ ছ'চিয়েলিষ্টিক পেটাৰ্ণৰ কথা পাতি আছোঁ ঠিক আছে আমি কিহৰ কথা পাতি আছোঁ আমি কমিউনিষ্ট ছ'চিয়েলিষ্ট কাণ্ট্ৰিৰ পৰা ইনস্পিৰেশ্যন পাই হেনে লৈছিলোঁ চ' ইট ইজ অলছ' মেনশ্যনড ইন DPSP we know that DPSP is from 36 to 51 and this equal pay for equal work it has been mentioned in article 39 fine very well moving to question number 5 which of the following is not included in the directive principles of state policy আমি যেতিয়া ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিৰ কথা পাতোঁ ইয়াত দিয়া কোনটো বস্তু DPSPত নাই ঠিক আছে DPSPত নাই prohibition of liquor right to work equal wage for equal work right to information কোৱা সো prohibition of liquor কথা যদি কথা পাতোঁ এইটো গান্ধীয়ান প্ৰিন্সিপলত আহিব গান্ধীয়ান প্ৰিন্সিপলত কি হৈছে যে ইনটক্সিকেণ্ট বেন কৰিব লাগিব ঠিক আছে আমি DPSPৰ ভিতৰত যেতিয়া আমি এইবোৰ এনেকুৱাকৈ আমি ভাবিব লাগিব যে গান্ধীজী কি বস্তুৰ কথা পাতিছে তো তাৰ মাজত কি হ'ব prohibition of liquor it also comes in গান্ধীয়ান প্ৰিন্সিপল right to work আৰু ইকুৱেল ৱেজ ফৰ ইকুৱেল ৱৰ্ক এইবোৰ কি আহিব এইবোৰ ছ'চিয়েলিষ্টিক প্ৰিন্সিপলছ ঠিক আছে ছ'চিয়েলিষ্টিক প্ৰিন্সিপল আৰু ৰাইট টু ইনফৰমেশ্যন কি হয় এইটো এটা মানে লাইক ডেম'ক্ৰেটিক প্ৰিন্সিপল হয় চ' অল দিছ থিংছ অল দি A B C D these all things are mentioned in our DPSP right to information it is not mentioned in the DPSP it was given to the country in 2005 through RTI Act 2005 থ্ৰু দি দিয়া হৈছে তাৰপিছত এইটো ফাণ্ডামেণ্টেল ৰাইটৰ পাৰ্ট বনোৱা হৈছে যে ৰাইট টু ইনফৰমেশ্যন ইজ এ ফাণ্ডামেণ্টেল ৰাইট বিকজ ইচ এণ্ড এভৰি চিটিজেন দে ডিজাৰ্ভ টু ন' দেট আমি যদি কোনো লিডাৰ যদি আমি ইলেক্ট কৰিছোঁ তেওঁলোকে কি কৰি আছে নকৰি আছে তেওঁলোকে যিবোৰ স্কিম লঞ্চ কৰিছে ঠিক আছে প্ৰজেক্টত কাম কৰি আছে সেইবোৰৰ বিষয়ে আমি ঠিক ইনফৰমেশ্যন পোৱাটো আমাৰ এইটো মৌলিক অধিকাৰ হয় ঠিক আছে চ' ৰাইট টু ইনফৰমেশ্যন ইট ইজ নট পাৰ্ট অফ DPSP Okay, moving to question number 6. Panchayati Raj system in India is laid down under fundamental rights, fundamental duties, DPSP and Election Commission Act. Your answer to তুমি জানিবা হয় না easily article 40 দিয়া আছে DPSPৰ কথা DPSPৰ আৰ্টিকেল 40 ভিতৰত কি হয় কথা পাতি আছে লোকাল সেলফ গভৰ্নমেণ্ট কি হয় কোনে কাৰ আইডিয়াৰ ওপৰত ভিত্তি কৰি গান্ধীজীৰ আইডিয়াৰ ওপৰত ভিত্তি কৰি তেওঁ কি কৈছিলে যে আমি কি কৰিব লাগিব গ্ৰাম পঞ্চায়ত লেভেলত কি কৰিব লাগিব আমাৰ গ্ৰাছৰুট ডেমক্ৰেসি লাগে কি লাগে গ্ৰাছৰুট ডেমক্ৰেসি আমাৰ গাঁৱত যিবোৰ হাজাৰ কৰোৰ মানুহ যে গাঁৱত থাকে তেওঁলোকৰ পাৰ্টিচিপেশ্যন ইজ মেণ্ডেটৰী ফৰ মেকিং এ ডেমক্ৰেসি completely democratic ঠিক আছে আমাৰ খালি যিবোৰ ৰিচ মানুহ আছে ঠিক আছে বা অনলি এডুকেটেড মানুহ আছে ঠিক আছে তেওঁলোকে যদি খালি পাৰ্টিচিপেট কৰে ইলেকশ্যন প্ৰচেছত ঠিক আছে বা ডেমক্ৰেটিক প্ৰচেছত তেন্তে আমাৰ যিটো ডেমক্ৰেসি আছে এটো কি হৈ যাব ইট উইল বি এন আৰবান ফেনোমেনন এটো খালি চহৰীয়া এলেকাৰ কাৰণে হৈ যাব ইট উইল বি মোৰ লাইক প্লুটোক্ৰেসি কি হয় যত ধনী মানুহে কি কৰে ডেমক্ৰেসি ধনী মানুহে মানে এই পাৱাৰ কন্ট্ৰোল কৰে সো উই আর নট লুকিং ফৰ দ্যাট উই নিড ডেমক্ৰেসি আৰু ডেমক্ৰেসিৰ মেইন কনসেপ্ট কি ডেমক্ৰেসি ইজ দ্য পাৰ্টিচিপেশ্যন অফ অল কিন্তু পাৰ্টিচিপেশ্যন অফ অল যদি হয় আমাৰ যেতিয়া ইণ্ডিপেণ্ডেন্স হৈছিলে তেতিয়া আমাৰ যেটো ম্যাক্সিমাম পপুলেশ্যন কত আছিল গাঁৱত আছিল তেওঁলোকৰ পাৰ্টিচিপেশ্যনটো কুইণ্টেসেনশিয়াল তো সেইকাৰণে গান্ধীজী গ্ৰাছৰুট ডেমক্ৰেসি কৰা হৈছে ভিলেজ ডেমক্ৰেসিৰ কথা কৈছে ঠিক আছে আৰু সেই কনসেপ্টটো DPSPত এড কৰা হৈছিল ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিত এড কৰা হৈছিল ইট ইজ মেনশ্যনড ইন আৰ্টিকেল 40 ঠিক আছে গ্ৰেট মুভিং টু question number 7 which of the following is not one of the fundamental rights right to freedom of religion right to freedom of thought and expression right to equality right to equal pay for equal work for men as well as women to ki hobo শুদ্ধটো কি হ'ব আমি যিবোৰ কোৱেশ্চন ডিসকাস কৰি আছো যদি তোমালোকে এইবোৰ কোৱেশ্চন বহুত মনোযোগ দি শুনি থাকা
আৰু মই যিবোৰ এক্সপ্লেনেশ্যন দি আছোঁ যদি তোমালোকে ভালদৰে যদি মানে কনচেনট্ৰেশ্যন দিয়া মই একদম লিখিতভাৱে দিব পাৰিম যে ইউ উইল নট নিড any other information beyond these conversations with respect to your preparation specifically from polity perspective. আমি চেষ্টা কৰিম যে সম্পূৰ্ণ পলিটিৰ লগত জড়িত সম্পূৰ্ণ কুৱেশ্যনবোৰ আমি ইয়াত ডিছকাছ কৰিব পাৰোঁ এইটো সিৰিজ যেতিয়া আমাৰ সম্পূৰ্ণ হ'ব তেতিয়া আমি নিউ সিৰিজ লৈ আহিম ঠিক আছে তো উই আৰ হেয়াৰ ফৰ ইউৰ বেনিফিট আমি এইবোৰ ফ্ৰী ইনিচিয়েটিভ লঞ্চ কৰিছোঁ অনলি ফৰ ইউৰ বেনিফিট চ' অল উই আৰ আস্কিং ইজ হিট দ্য লাইক বাটন share with your fellow mates okay আৰু ভাল লাগিলে আমাক কমেন্ট বক্সত জনাবা যে কি ভাল লাগিছে আৰু যদি কৰবা ইমপ্ৰুভ কৰিব লগা আছে you can also say that in the comment box okay so it will be what so all these three are fundamental rights okay but this D it is not a fundamental right it is a directive principles of state policy I have been saying this repeatedly so DPSP পৰা যিকোনো কোৱেশ্চন আহক তোমালোকে ইজিলি সলভ কৰিব পাৰিবা ইমান কেটা কোৱেশ্চন আমি ডিপিএসসি পৰা ইমান ডিফাৰেন্ট এংগেলেদি হুডি আছো ঠিক আছে দিয়া what would be this question number 8 all the following are fundamental rights guaranteed by the Indian constitution except so ইয়াত সকলোবোৰ ফান্ডামেন্টাল রাইট হয় except one ঠিক আছে কি হয় হেতু right to equality right against exploitation right to adequate means of livelihood right to freedom of religion কি হ'ব what would be the correct answer right to equality কথা যদি আমি কওঁ আৰ্টিকেল 14 ৰ পৰা আৰ্টিকেল 18 লৈকে হয় ঠিক আছে right against exploitation ৰ কথা যদি কওঁ 23 and 24 ঠিক আছে আৰু যদি আমি রাইট টু রিলিজনৰ কথা কওঁ 25 ৰ পৰা 28 এইবোৰ ফান্ডামেন্টাল ৰাইট হয় ৰাইট টু এডুকেট মিন্স অফ লাইভলিহুড এইটো ফান্ডামেন্টাল ৰাইট নহব কিয় মানে ৰাইট টু লাইফ ইজ ইউৰ ফান্ডামেন্টাল ৰাইট ঠিক আছে কিন্তু লাইফ জীয়াই থাকিবৰ কাৰণে যিবোৰ কাম কৰিব লাগিব সেইবোৰ কাম চৰকাৰে দিব এইটো মানে জৰুৰী নহয় কাম পোৱাৰ কাৰণে জব পোৱাৰ কাৰণে ইউ উইল হ্যাভ টু বি এলিজিবল যোগ্যতা হ'ব লাগিব আৰু যদি যোগ্যতা নথাকে তেন্তে তুমি কি চৰকাৰৰ এগেইনষ্টত কেছ কৰিব নোৱাৰা যে মোক জব দিয়া নাই মই কাম কৰিম মোক মানে মোৰ কাম কৰাৰ কোনো সাধন নাই তো সেইবোৰ বস্তু আমি কৰিব নোৱাৰো কিয় ইট ইজ নট এ ফান্ডামেন্টাল ৰাইট ওকে yes you have been given this opportunity article 16 ত কি কৈছে যে সকলোকে কি দিয়া হ'ব ইকুৱেল অপৰচুনিটি দিয়া হ'ব যেতিয়া জব বিচাৰি যায় আছে ঠিক আছে কোনো এজন ব্যক্তিৰ লগত ডিসক্ৰিমিনেশন কৰা নহব বেসড অন देयर ৰেস ৰিলিজন কাষ্ট সেক্স প্লেস অফ বাৰ্থ অর ডিসেন্ট এইবোৰ বস্তুৰ ওপৰত ভিত্তি কৰি ডিসক্ৰিমিনেশন কৰা নহব বাট ইট ডাজন্ট মিন that if you are not qualified enough if you are not eligible enough you must need a job it is not the responsibility of the government so the correct answer of this question would be C moving to question number 19 right to education act 2002 was introduced to help which of the following groups of society yeah so right to act যেটো right to education act এটো 2002 ৰ পৰা মানে চেষ্টা কৰা হৈছিল যে ইয়াৰ ওপৰত এটা অ্যাক্ট পাস কৰা হোক ঠিক আছে ফার্স্ট অফ অল এটো ডিপিএসপি এড কৰা হৈছিল তাৰ পিছত 2002 ত কি হয় 86th কনস্টিটিউশনাল এমেন্ডমেন্ট হয় হেতুৰ থ্ৰু দি এটো ফান্ডামেন্টাল ডিউটিৰ পাৰ্ট বনা হয় ঠিক আছে আৰু ফাইনালি ইন 2009 ত রাইট টু এডুকেশন অ্যাক্ট পাস কৰা হয় ঠিক আছে আৰু তাৰ পিছত রাইট টু এডুকেশন যেটো হয় আৰ্টিকেল 21A আমার আর্টিকেল 21 এত ফান্ডামেন্টাল রাইট হয়ে গেছে ঠিক আছে সো ইট ইজ ফর উইচ গ্রুপ অফ পিপল দ্যাট ইজ দ্য কোয়েশ্চন চিলড্রেন অফ দ্য এজ গ্রুপ অফ 6 to 14 college going teenagers all adults who could not get formal education or those who are interested in technical education कार करना है सो आई एम प्रीटी श्योर मैं अपने स्टूडेंट्स को जानता हूँ और मुझे अपने स्टूडेंट्स पे पूरा भरोसा है कि इस क्वेश्चन का जो जवाब है हर कोई बिल्कुल सही तरीके से दे पाएंगे so it would শুদ্ধ উত্তর কি হবে it would be A that is children of the age of 6 to 14 years would be the correct answer okay moving to the 10th and the final question of the day
The purpose of the inclusion of DPSP in the Indian Constitution is to establish আমাৰ DPSP যেটো মানে আমাৰ কনস্টিটিউশনত এড কৰা হৈছে এটো কিহৰ কাৰণে এড কৰা হৈছে পলিটিক্যাল ডেমোক্ৰেসি সোশ্যাল ডেমোক্ৰেসি গান্ধীয়ান ডেমোক্ৰেসি আৰু সোশ্যাল এণ্ড ইকনমিক ডেমোক্ৰেসি কি হ'ব আমাৰ ভাৰতত কি আমাৰ আমি কি দেখাব ফান্ডামেন্টাল ৰাইটৰ কথা যদি আমি কওঁ ফান্ডামেন্টাল ৰাইট establishes political democracy ঠিক আছে আমাক political democracy দিয়ে political democracy but what does this thing DPSP does is it talking about social democracy or is it Gandhian democracy or social and economic so the correct answer would be social and economic democracy আমি কিয় economic কিয় আমি ইকুয়াল ওয়েজৰ কথা পাতি আছো ঠিক আছে মজুৰি যেটো আছে দিন মজুৰি যেটো আছে হেতু বৰাবৰ হ'ব লাগিব আমি কিহৰ কথা পাতি আছো ফ্ৰী লিগেল এইডৰ কথা পাতি আছো ফ্ৰী লিগেল এইড বহুত মানুহ এনেকুৱা আছে দুখীয়া মানুহ আছে তেওঁলোকে মানে কোৰ্ট কাছাৰীৰ যেটো মানে ফি আছে হেতু মানে বিয়াৰ কৰিব নোৱাৰে for them there will be free legal aid so all these things are to ensure social and economic justice so D would be the correct answer these are the 10 questions I wanted to bring it to your notice I hope I was successful in bringing these questions with utmost clarity with respect to your examinations if you find anything which is need to be re-emphasized please let me know in the comment box aru kiba jodi suggestion ase jodi positive feedback ase criticism ase I'll be more than happy to know all these comments from your side that shall be all for today thank you so much see you in the next video